এগৰাকী 90 বছৰীয়া আইতাৰ করুণ কাহিনী। গোলাঘাট জিলাৰ ধনখিৰি মহকুমাৰ অন্তৰ্গত 94 নং সৰুকঠাৰ বিধানসভা সমষ্টিৰ টেঙানি পঞ্চায়তৰ অন্তৰ্গত 26 ঘৰীয়া গাঁৱৰ এগৰাকী আইতাৰ করুণ কাহিনী। নাম তেওঁৰ শুনিমাই গগৈ। এটি সাধাৰণ উৰুখা পজাতেই দিন কটাইছে আইতাগৰাকীয়ে। পৰিয়াল বুলিবলৈ তেওঁৰ কোনো নাই। তিনিজনী জীয়ৰী আছিলে যদিও তেওঁলোককো বিয়া দিলে। 90 বছৰ বয়সত ভৰি দিয়া এই আইতাগৰাকীয়ে বৰ্তমান এই উৰুখা পজাতিতে অকলে থাকে। উপাৰ্জন বুলিবলৈ একো নাই। ৰেচন কাৰ্ডৰ যোগেদি মাহেকৰ মূৰত 4-5 কেজি চাউলেৰে যেনে তেনে জোৰাটাপৰি মাৰি মাহটো পাৰ কৰে। অৰুণোদয় আঁচনিৰ বৃদ্ধ পেঞ্চন একোৱে নাপায় তেওঁ। আইতাগৰাকীয়ে আজিলৈকে নাপালে এটি চৰকাৰী ঘৰ। গতিকে চকুলো টোকাৰ বাহিৰে আন একোৱে উপায় নাই। জীৱনৰ বিয়লি বেলাত এইগৰাকী আইতাই অতি দুখ আৰু কষ্টৰে দিন অতিবাহিত কৰিছে। বিজেপিৰ নেতৃত্বাধীন ডঃ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে এই 90 বছৰীয়া সুনিমাই গগৈ নামৰ আইতাগৰাকীৰ দুখ দুৰ্দশাৰ বুজ ল'বলৈ পাৰিবনে, সেইটো এতিয়া ডাঙৰ প্ৰশ্ন উঠক। আপোনাৰ কিমান বছৰ হৈছে? 90 বছৰ। আপুনি এই ঘৰখনত অকলে থাকে? অকলে থাকো। একো এটা সুবিধা পোৱা নাই। বুঢ়া মৰা 20 বছৰ। বৃদ্ধ পেঞ্চনো নাপাওঁ। কাৰ্ডৰ চাউলটো পাওঁ আৰু। আপোনাক কোনে আনি দিয়ে সেইবিলাক বস্তু? সৰুজনী ছোৱালীয়ে আনি দিয়ে। আপোনাৰ ছোৱালী? ছোৱালী তিনিজনী, দুজনী গোলাঘাটত, এজনী ওচৰতে আছে। ওচৰত থকাজনীয়ে মানে ধৰি লওক আনি কৰি দিয়ে? খোজকাঢ়িব নোৱাৰিব। খোজকাঢ়িব নোৱাৰে। আপুনি এতিয়া মানে ধৰি লওক চলে কেনেকৈ? আপুনি ধৰি লওক সেইদৰে চলোঁ আৰু, জানা নাই দি থাকে আৰু, জানা নাই চলিছোঁ আৰু। চলিছে। বেমাৰ আজাৰ হ'লে? বেমাৰ আজাৰ চাই ছোৱালী ছোৱালীকেইজনীয়ে চাই। মানে আপোনাৰ ল'ৰা নাছিলে? মানে ছোৱালী নাই, ল'ৰা নাই। ছোৱালী তিনিজনী? ছোৱালী তিনিজনী, দুজনী গোলাঘাটত, এজনী বজোৱালী কিনাৰত। আপুনি 90 বছৰ ভোট দিয়ে আহিছে? ভোট দি আছোঁ। আপোনাৰ মানে ধৰি লওক পঞ্চায়তৰ প্ৰতিনিধিয়ে বা কোনোবা আহিছে নেকি আজিলৈকে আপোনাক? বুলি নাই অহা, নাই অহা। একো সহায় কৰিবলৈ অহা নাই? আপুনি এনেকে থকাই কিমান বছৰ হ'ল? মানে 20 বছৰ লেটিনটো পালে আকৌ? মানে এনেকে থকা আপোনাৰ 15-20 বছৰ হৈ গ'ল? মানে আপোনাৰ ককা ঢুকোৱা পিছৰ পৰাই আপুনি এনেকে? এই ঘৰটো মানে কোনো ঠিক কৰি নাই দিয়া? নাই দিয়া। এই ঘৰটো দেখিছোঁ আমি ভাগিয়ে যাব 2-1 দিনৰ পিছত। তেনেকেই আছে ন? আৰু কিবা চৰকাৰক অনুৰোধ কৰিব নি আপুনি? কি কৰিম আৰু, বনাই দিব কাৰণে চৰকাৰে বনাই দিব লাগে। ঘৰ এটা লাগে তেতিয়া সুবিধা হ'ব আপোনাৰ। সুবিধা। আপোনাৰ মানে বাগান চাগান আছে? নাই নহয়, বাগান নাই মোৰ। আপোনাৰ আৰু থাকিলেও বা আপুনি কাম কৰিব নোৱাৰে? নোৱাৰোঁ। আপোনাৰ ৰাস্তা ঘৰলৈ অহাৰ ৰাস্তাও নাই ন? সৰুকথাৰ পৰা বাবুতি ফুকনৰ ৰিপৰ্ট, নিউজ নেক্সট।